এতিয়া ৰাতিৰ সিদিনাখন যিদিনা জুমনি মৰিছে তই আকৌ এইবিলাক আকৌ মোৰ মন কাকো নকও আপুনি আৰু মোক বিশ্বাস নকৰে নে সেইটো কথা শুনি ল কওক জুমনি মৰাৰ আগত তাই নগাঁত তিনিপাকমান ঘূৰিছে তাইৰ গাড়ীত কোন আছিলে জানো কোন আছিলে বা ৰ তাৰপিছত অ' চি এডিচনেল এছ পি এছ পি ড্ৰাইভাৰ মাতিছে পি এচ অ' নাই তাত নিতুল বৰা বুলি ইউলি এটা লৈ পেলাই অচি ওলাই গুচি গ'ল নিতুল বৰা কোন হয় সি এই ইউলি চিপাহী বেছিকে নকলো লাহে লাহে কওঁ মই ঘৰত অকলে আছো কওক ইয়াত লাউড স্পীকাৰ দি দিছো নহয় তাৰপিছত লৈ পেলাই সি গুচি গ'ল বৰঘাট তাৰে অ' চিয়ে প্ৰত্যেকখন থানাৰ গেট বন্ধ কৰিবলৈ দিছিলে ওলাই গৈ পেলাই সি বৰঘাটৰ পৰা ৰখা পালে ৰখা ফুৰি আকৌ বৰঘাট পালে বৰঘাটৰ পৰা ড্ৰাইভাৰটো ঘূৰি আহিলে অহাৰ পিছত ধৰ তেতিয়া কেইটা বাজিছিলে ন টাইমবিলাক কৈ দিবি আৰু ধুনীয়াকে মিলে তাইও সুখ এটা পাব লাগেতো তেতিয়া ধৰ তাইক কোনোবাই মাৰি আছে কোনে মাৰিছে সেই বস্তুটো এতিয়া সেই বস্তুটো কোনে মাৰি আছে মানে বস্তুটো আমি গম পোৱা নাই কিহেদি মাৰিছে ৰদে মাৰিছে ৰদে মাৰিছে ন পুলিচ নে কি বেলেগ মানুহ এই বেলেগ কোনোবা নাই তই কোনোবা কোনোবা এটা মানুহ হ'ব পাৰে পুলিচ নহয় মানে পুলিচ নহয় কোন জেগাত মাৰিছিলে আমাৰ নগাঁও টাউনৰ ভিতৰতে মাৰিছে ৰদেদি কিন্তু তাইক কেইটামান বজাত মাৰিছে জানো কেইটাত এতিয়া নহয় আমি যেতিয়া বিচাৰি ফুৰিছো চাৰে এঘাৰটা বাৰটামান মানে ৰাজবংশীয়ে কি কৈছে সি মানে সি নিজে একদম বলিয়া নিচিনা কৈছেতো তাৰপিছত 12:15 তাই ৰিজাৰ্ভ ক্লজ অৰ্ডাৰ এটা আহিছে ৰিজাৰ্ভ ক্লজ অহাৰ পিছত এটা নহয় 2:15 আমালে খবৰ আহিছে তাই স্পট বুলি মৰি গ'ল আৰু তাৰপিছত এছ পি এ অ' চি এই আমাৰ কোৱাৰ্টাৰটোত তালাচ কৰিছে মৰাৰ পিছত এছ পি এ তালাচ কৰিছে মৰাৰ পিছত কৰিছে মৰাৰ পিছত সেইটো নিউজত তহঁতে মৰাৰ আগত বুলি কৈ আছে কিন্তু মৰাৰ পিছত কৰিছে এতিয়া মাকে কৈছে যে এইবিলাক মই মুৰ্গী পোহা গাহৰি পোহা পইচাকেইটা আছে সেইটো কৈছে কিন্তু তাৰ আগতেই ধৰ যোনজনী মৰিলে কেতিয়াও তাই মৰোতে প্ৰায় 11:30 ভিতৰত মৰিছে মানে জোনমনি ৰাভা মৰাৰ পিছত এছ পি এ গৈ পেলাই জোনমনি ৰাভা ৰুমত গৈ পেলাই আপোনাৰ তালাচী চলাইছিলে তাৰপিছতে আপোনাক গোটেইখিনি পইচা লৈ আহিছিলে মাকে কৈছে এইটো মুৰ্গী পইচা কিবা পইচা পইচা বুলি কৈছে তাৰপিছত যেতিয়া এতিয়া ধৰ ই যিটো প্ৰত্যক্ষদৰ্শীয়ে কৈছে গাড়ীখন তাতে ৰখাৰ পিছত 10 মিনিটৰ পিছত এখন ট্ৰাকে খুন্দা মাৰিছে তাই জোতাযোৰটো ভৰিত লাগি থাকিব লাগিছিল কিন্তু তাৰ আগতে সিহঁতে কিবা ৰেপ চেপ কৰিছে তিনিজন বাইক দেই 2 মানুহ আছে কোন কোন বা এতিয়া সেইকেইটা এতিয়া কোন মানে পুলিচৰ মানুহ নে বেলেগ মানুহ এইটো পাব্লিক হ'ব না কিন্তু মাকে যে আপোনাৰ কৈ আছে ৰাভা ৰাভা কথা যে কৈ আছে শুন এইটো কোন আছে জান কোন ভৰবঙা থানা আহিছে যে ৰাভা সি আছিল নেকি সেই সময় মৰাৰ সময়ত লগত তাইৰ লগত আছে মৰাৰ সময়ত
তাই মাকেও কৈছে তো মাকেও কৈছে অঁ মাকেও কৈ আছে কিন্তু এই বস্তুটো ৰাভা লগত আছে মানে তাই যেতিয়া মৰিছে তাই ৰাভা লগত আছিল ন ৰাভা লগত আছে ৰাভাই মাৰিছে নেকি বাৰু যদি এই বস্তুটো মিডিয়াত দি দে দিম বাৰু কিন্তু কথাটো এই বস্তুটো সত্য শুদ্ধটো আমি ওলাব লাগিব না কথাটো বেয়া হৈছে নহয় এই ছোৱালীজনী বহুত সাহসী ছোৱালী আৰু বহুত ভাল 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 আছিলে চবৰে লগত মানে তাই মানে এনেকুৱা এডজাষ্ট কৰে নহয় মানে বহুত ধুনীয়া নহয় এতিয়া আপুনি মোক এটা কথা কওক খালি ৰাভা তাই যেতিয়া মৰিছিলে ৰাভাৰ লগত আছিল নেকি তাৰমানে ৰাভাৰ লগত তাই ওলাই গৈছে তাই গাড়ীখন ৰখাই থোৱা আছে সিফালৰ পৰা সেই ট্ৰাক খন আহিলে গাড়ীখন কোনে মাৰিছে এতিয়া মিডিয়াই কোৱা মতে মিডিয়াই কৈছে আমিও দেখিছিলো এতিয়া তাই যিযোৰ জোতা ইয়াতো পিন্ধি আছিলে সেই সময়ত এইযোৰ জোতাই পিন্ধি আছিলে থানাত তাই যিদিনাখন মৰি যায় সেইযোৰ জোতাই পিন্ধি আছে কিন্তু এপাত জোতা পিছফালে চিটত কিয় থাকিব হয়নে নহয় এপাত জোতা তাই পিছফালে থাকিব নোৱাৰে দুপাত পিন্ধিয়ে থাকিব লাগিব কিন্তু এপাত জোতা তাই পিন্ধি আছে এপাত জোতা পিছফালে চিটত আৰু গাড়ীখন ৰখাই থোৱা 10 মিনিটৰ পিছত গাড়ীখন খুন্দা মাৰিছে গাড়ীখন খুন্দামতে তাৰপা কোন নামি গৈছিলে গাড়ীখনৰ পৰা দুটা ল'ৰা নামি গৈছিল কোন কোনবা সেই দুটা ল'ৰাক মানে যিটো প্ৰত্যক্ষতে কথা সুধিছিলে সি মানে হিন্দীত কথা কৈছিলে সেইটো গোলাঘাটৰ ল'ৰা আছিলে সি গুৱাহাটীৰ পৰা আহি আছিলে বোকাঘাট সেইটোৱে ইমানখিনিলৈকে গম পাওঁ কিন্তু তাই ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত আমাৰ হবঙা আইচিউ ৰাভা আছিলে তাইৰ লগত একেলগে আছিল ন একেলগে আছিলে এই বস্তুবিলাক এইটো তহঁতে মিডিয়াত থৈ দি আনৰ তালৈ দিলে আৰু OC এডিচনেল SPয়ে সেই সময়ত SP বাংলাত কি কথা পাতিছিলে তাই মৰা সময়ত সেইটো ক নাই মৰা আগমুহূৰ্ত কোন কোন আছিলে বুজি লওঁ কোন কোন আছিলে এডিচনেল SP টুংবুং নে কুম্বাং কুম্বাং আৰু OC মনোজ ৰাজবংশী আৰু SP তিনিজনে কথা পাতিছিলে কি কথা পাতিছিলে এইবিলাক তেতিয়াহে তাই ৰীণা গোলাই গম পাব যে নগাঁৱত কি বস্তু চলি থাকে গম পাইছো সেইদিনা মই ৰাজবংশীৰ লগতে ঘূৰি ফুৰিছো কত কত গৈছিল আপোনালোক সেইদিনাখন তাইক বিচাৰি সেইদিনাখন বিচাৰি পেলাই আমি গোটেই টাউনখনে গৈছো তাই 300 মান মাৰিছে মানে তাই মৰা নাই গাড়ীখন কি হেৰিয়ে চলাই আছিলে তোমাৰ মৰিগল কি হব গাড়ীয়ে চলাই আছিলে জোনমণি গাড়ীখন কিন্তু আমি দেখিবলৈ নাপালো গাড়ীখন কিন্তু OC কোৱা মতে গাড়ীখন তীব্ৰ বেগত চলি আছিল মানে চলাইছিলে আপোনাৰ ৰাভাই চলাইছিলে ৰাভাই চলাইছিলে তীব্ৰ বেগত চলাই আছে ইয়াতে 3 পাকমান ঘূৰিছে গাড়ীখন নগাঁও টাউনত তাৰপিছতে কলিয়াবৰ ফালে মুভ কৰিছে তাৰ আগত মানে OC এইটো মই শুনি আছো বৰঘাটৰ গেটটো বন্ধ কৰিবলৈ দিছিলে সেইটো শুনিছো কিন্তু বৰঘাটৰ গেটটো বন্ধ কৰিবলৈ দিয়া বাকী গেটটো বন্ধ কৰিবলৈ দিয়া শুনা নাই কিন্তু এইটো গেট বন্ধ কৰিবলৈ দিয়া শুনিছো যিবিলাক কৈ আছে এইবিলাক ফটোৱা কথা CID কথা পাতিব পৰা হলে CID দিব নালাগিছিল CID আমাৰ পুলিচৰ মানুহেহে এইটো তোমাৰ হেৰিয়াক দিব লাগিছিল CBI দিব লাগিছিল CBI এই আৰু তাতো CBI দিব লাগিছিল আৰু জিপি সিঙৰ লগত ৰীণা দলে এটা
কি কৈছে জিপি সিংৰ লগত ৰীণা দলৈ এটা হয় নেকি ভাল মানে সম্পৰ্ক তাই বিৰাট টান্স মানে তাই জিপি সিংৰ লগত আগৰ পৰা মানে সেই একেলগে থকা খোৱা খোৱা চব একলগ সেইটো তোক মই ভাঙি পেলাই কথাবিলাক কৈ দিলো এইটো এটা বনাই পেলাই কেনেকে কব পাৰা কি মিডিয়াত কব পাৰা ধুনীয়াকে বনাই কৈ মই ধুনীয়াকে বনাই পেলাই কৈ দিম খালি আপুনি হেৰিত নাহিব পাগল নেকি মই ক'বলৈ সেইকাৰণে আপোনাক সকিনো দিলো কথাটো মুঠতে এটাই কথা সেইদিনাখন জুমনি হাবাৰ গাড়ীখন চলাই গৈছিলে আপোনাৰ আভাজুৰ ৰাভাই চলাই গৈছিলে তাৰপিছত আপোনাৰ এছ পি ডি এছ পি চৰি এছ পি কুম্বাং আৰু আপোনাৰ হেৰি মনোজ ৰাজবংশী আপোনাৰ কথা পাতিছিলে এছ পি লগত তাৰপিছত মৰাৰ পিছত গৈ তাত ৰেড মাৰিছে তাৰপিছতে তাইৰ লগত গাড়ীখনত আছিলে ৰাভা আভাজুৰ ৰাভা তাৰপিছতে তাইক মাৰি পেলাই ৰজেদি কুবা ৰজেদি কুবা মানুহকেইটা কোন এতিয়া হামা ৰজেদি কুবা মানুহকেইটা কোন সেইটো গম নাপাওঁ কোনোবা আছে আভাও থাকিব পাৰে চাগে সম্ভৱ কোন জেগাত মাৰিছিলে আমি বিচাৰি ফুৰিছিলো ন ৰজেদিক কোন জেগাত মাৰিছিলে বোলে তাতে জখলা বজাৰত মাৰিছিলে তাৰ আগতে মাৰিলে তাৰ আগত মাৰিছে ক'ৰবাত আগত মাৰি পেলাই তাত পেলাইছো গুচি গল ন তাত মানে মাৰি পেলাই নাযায় বাকী এইটো বাতিটো সেইটো তাতে দিয়ে ৰজেদি কোন জেগাত কোবাইছিলে সেইটো আমি গম নাপালো গম পোৱা নাই ন তাত লাইনৰ গাড়ীত আভা আছিলে আৰু গাড়ীখন চাইডত আছিলে তাকে আহি পেলাই মাৰিছেহি ন গাড়ীখন ৰখাই থোৱা 10 মিনিটৰ পিছতহে মাৰিছে কোনোবা তাকে মাৰিছে আহি পেলাই তাৰপিছত ল'ৰা এটা ওলাই গুচি গৈছে তাই ৰখাই পিছত ল'ৰাটো নামি গৈছে সেই ল'ৰাটোৱে ক'লা জিন্স পেণ্ট আৰু নীলা চাৰ্ট পিন্ধি আছিলে জোতাযোৰ কথা নাজানো কিন্তু তাৰ পেণ্টটো ক'লা আছিলে জিন্সৰ চোলাটো নীলা আছিলে নীলা আছিলে আৰু ইটো ল'ৰা ইটো ল'ৰাক নেদেখিলে আন্ধাৰ সুযোগ লৈ পেলাই সি আঁতৰি গৈছে মানে এইটো এইটো ঘটনাত সম্পূৰ্ণ আপোনাৰ এছ পি জড়িত হৈ আছে তেনেহলে এইটো আৰু সেইটো ভগৱানেহে আমিতো ভগৱানক দি আছো এছ পি আছে আৰু আপোনাৰ হেৰি কি কয় এইটো ক্ৰাইম আছে কুম্বাং আৰু কুম্বাং আৰু এছ পি একে জাতি নহয় জানো একে একে হ'ব হ'ব খাম এহেঁতে একে জাতিটো নাই নাই মই খাম আপুনি মোক খালি এতিয়া সৰুকে এটা কথা কৈ দিয়ক যে এই যে পইচাটো যিটো কথা ওলাইছে 6 লাখ টকা লোৱাটো বা এইটো তাক এৰি দিয়ে কথাটো যে ওলাইছে এইটো কিমান সঁচা হয়নে বাৰু এই 6 লাখ টকাটো শুনি লওঁ কওক এতিয়া আমি ইয়াৰ পৰা যদি এই ধৰ যিকোনো এখন থানালৈ ৰূপহীলৈ গ'লো গ'ল তাত এটা আছামী ধৰিবলৈ যাম নহয় যাব সেই আছামীটো ধৰিবলৈ যাওঁতে আমি ৰূপহী থানা উচিত ৰিপৰ্ট কৰিব লাগিব কৰিব লাগিব সেই ৰিপৰ্টটো জোনমণি ৰাভাই কৰা নাই জোনমণি ৰাভাই নকৰা আঁৰত কোন আছে ইয়াৰ পৰা ডাইৰেক্ট কোনোবা এটা ইনষ্ট্ৰাকশ্যন দিছে ফোন কৰিছে ইয়াৰ পৰা তুমি যোৱা আমি কৈ দিছো সেইকাৰণে ডেমখেৰত গুচি গ'ল কিন্তু সেই বস্তুটো সেই তাৰ যিটো লখিমপুৰৰ এডিশ্যন আছিল সেইজনী কি নাম আছিলে কিবা ৰুণা তামুলি নে কিবা এনেকে তাইকটো এতিয়া বদলি কৰি দিলে তাইক তাৰ পৰা ট্ৰেঞ্চফাৰ দিলে সেই সিহঁতৰ লগত আৰু ইয়াৰ পৰা পি এইচ ডি আছিলে যে আমিতো শুনা নাই আৰু মানে কেচটো নাইকিয়া কৰিবৰ কাৰণে এতিয়া এইবিলাক আৰু মিডিয়াৰ কথাটোহে আমি দেখিছো আমি জনা কথাবিলাক মই সেইদিনাখন স্পটত থকা জেগাবিলাক মই কৈ দিছো আমি ৰাতি তাইক বহুত বিচাৰিলো নাপালো তাৰপিছত ধৰ দুটা 15 মিনিট খবৰ আহিছে জুনমণি স্পট মৰি গ'ল বোলে তাৰপিছত
এসপিএ তাই ঘর খালাস কইছে কোয়ার্টার তো এক লাখ নে কি পাইছে বোলে এক লাখ তো এরকম সাব ইন্সপেক্টর কারণে মামুলি না মামুলি মামুলি এটা আর থাকিবই মাকে যে আপনার কুম্বাঙ্গর কথা কয়ে আছে বা আপনার রাজাই সেটার কথা কয়েছে কি সচা কোনো কোনো মাকে যে কয়ে আছে যে কুম্বাঙ্গ আহিছিলে বা আপনার রাজাই সার আহিছিলে আভা দুই রাভা আহিছে কি সচাই এই তাই লগত মানে এইটো ৰাভা যে গৈছে সেইটো মাকক খুজিলে কৈ দিব মাকে নিজে মাকক ফোন কৰি কৈছে তাই বোলে মৰাৰ আগত আছে বুলি কৈছিলে এতিয়া নিজৰ মানুহটো আছে যেতিয়া কি চিন্তা তাকে তাৰমানে এই বস্তুটো আমি মানে সত্য উদঘাটনটো মানে বহুত বিচাৰিছো এইটো মই কৰিম সত্য উদঘাটন মই পুৰা কৰিম আৰু যিমানখিনি ইনফৰমেশ্যন থাকে আপুনি মোক খালি কৈ থাকিব মই দি থাকিম এতিয়া এটাই ইনফৰমেশ্যন কৰিব লাগে হয় ৰাতিৰ বাৰটাৰ ভিতৰত এডিচনেল এছ পি এছ পি অ' চি এ এছ পি বাংলাত কি আলোচনা কৰিছিল তাই মৰাৰ পিছত নেতো আগত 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 ন এই সময়ত ধৰক মৰিল তাই কিন্তু এহেঁতে বস্তুটো গম পায় গম পায়ো মানে বস্তুটো আলোচনা কৰি আছে আৰু গাড়ীখন বিচাৰি আছে মানে এটা কথা কবলৈ গলে আপোনাৰ এইটো একদম প্ৰিপেইড মাৰ্ডাৰ হয় প্ৰিপেইড মাৰ্ডাৰ ভাতে ভাত চাহ পানী একোৱেই খোৱা নাই এনেকুৱা বস্তু হৈ গৈছে মৰিব কলাই কলিতা আছেনে ৰূপজ্যোতি কলিতা এইটো মানে এতিয়া তাৰ অৰ্ডাৰতে যাব লাগিব এহেঁতে বাগী মাৰি দিব নহয় এইবিলাক টাইমৰ বস্তুবিলাক হৈছে সেই এতিয়া যদি বাগী মাৰি দিয়ে আৰু সিহঁতৰ কথা আহিব হয় সেইটো কথা আমাৰ এওঁ ফোন কৰি আছে তই এইটো ভালকে বস্তুটো ধুনীয়াকে বনায় একদম ধুনীয়াকে বনাম বনাই পেলাই তই অলপ পেষ্ট কৰিবি হব হব এইবিলাক আমাৰ নাম চাম এইবিলাক চিন্তাই কব আপুনি কাকো নকওঁ নহয় এইবিলাক আপুনি মোক কিয় কব লাগে এইবিলাক চিন্তাই কব নালাগে মই আপুনি নিজৰ মামা হম আপুনি কিয় কম বাৰু এইবিলাক কথা দিয়ক আপুনি কথা পাতি লওক